নমস্কাৰ আপোনালোকক সকলোকে এক্সিয়া আইএছ একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 15 জানুৱাৰী দিনাখনো আমি নিউজ পেপাৰ এনালাইচিছটো আপোনালোকৰ কাৰণে লৈ আহিছোঁ, য'ত আপোনালোকৰ যিকেইটা আজি নিউজত এডিটৰিয়েল এনালাইচিছ আছে সেইকেইটা আমি ইয়াত প্ৰকাশ কৰিছোঁ। চ' পোনপ্ৰথমবাৰৰ কাৰণে আমি আপোনালোকক এইটো জনাব বিচাৰিছোঁ যে এক্সিয়া আইএছ একাডেমীত এটা প্ৰিলিমছ অৰিয়েণ্টেড এটা বেটছ ষ্টাৰ্ট কৰা হৈছে, য'ত আপোনালোকে আহিবলগীয়া 2026ৰ যিটো APSC প্ৰিলিমছ হ'ব, সেই প্ৰিলিমছ এইকাৰণে আপোনালোকে ডেডিকেটেড ক্লাছ পাব, উইকলি মক টেষ্ট পাব, প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ স্পেচিফিক আপোনালোকৰ মডেলত আমি গোটেই ক্লাছখিনি অৰিয়েণ্ট কৰিছোঁ। ঠিক তেনেকৈ আমাৰ ইয়াতে এক্সিয়া আইএছ একাডেমীৰ যিটো তৰাজান DCB ৰোড যোৰহাটত থকা অফলাইন ব্ৰাঞ্চ আছে, তাৰে কেম্পাছতে আমাৰ এটা লাইব্ৰেৰী ফেচিলিটিও আমি ৰাখিছোঁ, য'ত আপোনালোকে 24/7 আপোনালোকে তাত এক্সেছ পাব পাৰিব। চ' গতিকে এই কোৰ্চটো যদি জইন হ'বৰ কাৰণে বিচাৰিছে আপোনালোকে বা ইফ ইউ আৰ ইণ্টাৰেষ্টেড, তেতিয়াহ'লে আপোনালোকে এই তলৰ ফোন নাম্বাৰটোত ফোন কৰিব পাৰে, যে 6002417488। Okay, the first article is about India's crude lifeline surge amid the sanction hits. So ইয়াত কৈছে যে ইণ্ডিয়াই কিমান এটা চমৎকাৰ ধৰণে যে যিটো ক্ৰুড অইলৰ ছাপ্লাই আছে বা গেছৰ ছাপ্লাই আছে, যদিও গ্ল'বেলি আমি দেখিছোঁ যে তাৰ ছাপ্লাই চেইনডাল সাংঘাতিক ভালনাৰেবল হৈছে, আনচাৰ্টেনিটি এটা আছে, তথাপিতো ইণ্ডিয়া ইজ গেটিং ছাম টেকনিকেল এডভান্টেজ ফ্ৰম গ্ল'বেল ছাপ্লাই অভাৰ ছাপ্লাই চেংচন ইনডিউচ ডিছকাউণ্টছ। চ' গতিকে কাৰোবাৰ ওপৰত যিহেতু চেংচন লগাইছে, US হওক বা আদাৰ কাণ্ট্ৰিজ হওক, চ' গতিকে এনেকুৱা কিছুমান চিনেৰিঅ'ত আমাৰ কাৰণে ভালহে হৈছে, কাৰণ কি সেই কাণ্ট্ৰিখনে ডিছকাউণ্টত আমাক তেল দিছে। ফৰ এক্সাম্পল ইৰাণ, ফৰ এক্সাম্পল ৰাছিয়া, ঠিক তেনেকৈ এজাইল ডিপ্ল'মেচি গৈ থকা গৈছে। চ' তাৰ মানে হৈছে যে আমাৰ যিটো ধৰি লওক ফৰেইন পলিচি আছে, ইয়াত বহুত ফ্লেক্সিবিলিটি আছে, বুজি পাইছেনে? চ' গতিকে আমি সেইকাৰণে নন এলাইনমেণ্ট পলিচি আগতেই এপ্লাই কৰি থৈছোঁ, while remaining exposed to sudden geopolitical shocks in the West and to the external policies. যদিও আমি দেখিছোঁ যে ইট ইজ এ ক্লাছিক UPSC, সেইকাৰণে আমাৰ ইয়াৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায়। চ' গতিকে ক'ৰ যিটো থেচিছ আছে, ইট চাৰাউণ্ডছ দ্য ইণ্ডিয়াছ কাৰেণ্ট এনাৰ্জি লেণ্ডস্কেপ ইন এ ডিকাপলিং ডমেষ্টিক ষ্টেবিলিটি ফ্ৰম দ্য গ্ল'বেল ভলেটিলিটি। কাৰণ কি আমি দেখিছোঁ যে ডমেষ্টিকলি আমি ষ্টেবল আছোঁ, কিন্তু গ্ল'বেল ভলেটিলিটি আছে। গতিকে ডেছপাইট হাই ৰিলায়েঞ্চ অন ইম্পৰ্টছ, কাৰণ কি আমি প্ৰায় 85% অফ আৱাৰ অইল are being imported from other countries. India has managed to secure favorable terms through the strategic autonomy. এইটো খুব ধুনীয়া কথা এটা কৈছে যে why we need strategic autonomy, কাৰণ কি strategic autonomyটো থাকিলেহে আমি ভালকৈ লোকৰ লগত ডিল কৰিব পাৰিম, যাতে আমি বেষ্ট প্ৰাইচত একদম চিপত আমি ইম্পৰ্টটো কৰিব পাৰোঁ। কাৰণ কি যদি বেছিকৈ ইম্পৰ্ট আমি কষ্টলি যদি ইম্পৰ্ট কৰোঁ, তেতিয়াহ'লে আমাৰ যিটো ৰুপি আছে সেইটো ডেপ্ৰিচিয়েট হ'ব, আৰু আমাৰ যিটো এক্সপেণ্ডিচাৰ আছে সেইটো অ'ভাৰ এক্সপেণ্ডিচাৰ হ'ব, হয়নে নহয়? আৰু এক্সপেণ্ডিচাৰটো আমাৰ কাৰণে এটা খুব ইম্পৰ্টেণ্ট কথা হয়, কেলৈ? কাৰণ কি এইখিনি টেক্স পেয়াৰ মানি হয় আল্টিমেটলি। চ' গতিকে মানুহৰ পইচাটো, প্ৰত্যেকজন জনতাৰ পইচাটো গভৰ্ণমেণ্টে যিমান পাৰে সিমান লেজিটিমেট ৱেত খৰচ কৰিবৰ কাৰণে চেষ্টা কৰে। তাৰ কাৰণে আমি নিজৰ ষ্ট্ৰেটেজিক অট'নমিটো বাহাল ৰাখিব লাগিব, তেতিয়াহে আমি ধৰি লওক ডিফাৰেণ্ট প্লেয়াৰ্ছৰ লগত, ডিফাৰেণ্ট কাণ্ট্ৰিজৰ লগত আমি নিগ'চিয়েটেড ফৰ্মত আমি ডিল কৰিব পাৰিম। ঠিক তেনেকৈ তাৰ ৰিলায়েঞ্চ অফ দ্য ইণ্ডিয়ান বাস্কেটৰ কথা কৈছে যে আনলাইক দ্য 2008 ফাইনেন্সিয়েল ক্ৰাইচিছ, যিটো আমি কৈছিলোঁ যে লেহমান ব্ৰাদাৰ্ছৰ কলাপছ হোৱাৰ কাৰণে হৈছিলে যে ৱৰ্ল্ডত, দ্য ইমিডিয়েট আফটাৰমেথ অফ দ্য 2022 ইউক্ৰেইন ইনভেশ্যন, কাৰেণ্ট অইল প্ৰাইচেছ ইন ইণ্ডিয়া ৰিমেইন মডাৰেট। চ' গতিকে আমাৰ ইয়াত মডাৰেট আছে বুলি কৈছে। দিছ ইজ এট্ৰিবিউটেড টু গ্ল'বেল অভাৰ ছাপ্লাই এণ্ড ডিপ ডিছকাউণ্টছ অন দ্য ৰাছিয়ান অইল। চ' গতিকে ৰাছিয়ান অইলৰ ওপৰত সাংঘাতিক আমাৰ ডিছকাউণ্টত আমি পাইছোঁ, কেলৈ? কাৰণ কি ৰাছিয়াৰ ওপৰত চেংচন লগাইছে, স্পেচিয়েলি দ্য US প্লাছ যিটো ইউৰোপিয়ান ইউনিয়ন আছে। কেলৈ? কাৰণ কি ইউৰোপিয়ান ইউনিয়নৰ এজন মেম্বাৰ ডেট ইজ দিছ ইউক্ৰেইন, এই ইউক্ৰেইনৰ ওপৰত ৰাছিয়াই কি কৰিছে? এটেক কৰিছে। চ' গতিকে তাৰ কাৰণে ইউৰোপ অসন্তুষ্ট, ইউৰোপৰ লগতে আমেৰিকাও অসন্তুষ্ট, কাৰণ কি ৰাছিয়াই যদি ইউক্ৰেইন অধিকাৰ কৰি পেলাই ব্লেক চি থ্ৰু যদি বেছিকৈ ট্ৰেড কৰে, তেতিয়াহ'লে এইটো ৰাছিয়াৰ কাৰণে ভাল খবৰ, আৰু ৰাছিয়া যিমানে ওপৰলৈ উঠিব সিমানে আমেৰিকাৰ কাৰণে কনচাৰ্ণ হয়। চ' গতিকে ৰাছিয়াৰ ওপৰত যিহেতু চেংচন লগাই থৈছে, চ' ৰাছিয়াই আমাক ডিছকাউণ্টত তেল দিছে, ডেট ইজ ভেৰি গুড ফৰ আছ।
আৰু অভাৰ ছাপ্লাই বুলি কৈছে কেলৈ কাৰণ কি ধৰি লওক নতুন কিছুমান প্লেয়াৰ্ছ ওলাইছে যিখিনিও আজিৰ দিনত অইল মানে প্ৰডাকশ্যনত হাত দিছে চ' যিমানে অইলৰ প্ৰডাকশ্যনটো বাঢ়িব সিমানে ছাপ্লাই বেছি হ'ব যিমানে ছাপ্লাই বেছি হ'ব সিমানে প্ৰডাক্টটোৰ এভেইলেবিলিটি বাঢ়িব এভেইলেবিলিটি বাঢ়িলে ছাপ্লাই বাঢ়িলে আমাৰ কি হ'ব প্ৰাইচটো সদায় কি হ'ব ল' হ'ব ৰিডিউচ হ'ব চ' গতিকে এই তিনিটা পইণ্ট ইম্পৰ্টেণ্ট Okay, the paradox of sanctions. The Western sanctions intended to cripple Russian revenue have ironically created a buyer's market for India. যেটো মই অলৰেডি ক'লোঁ যে কেলে কাৰণ কি বায়াৰ্ছ মাৰ্কেট এইকাৰণে হৈছে কাৰণ কি তেওঁলোকে ডিছকাউণ্টত দিছে আমাক হয়নে এজ আ ৰাছিয়ান এণ্টাৰ্ছ ষ্ট্ৰাগল টু ফাইণ্ড বায়াৰ্ছ দে অফাৰ ষ্টিপাৰ ডিছকাউণ্ট কাৰণ কি ইউৰোপৰ কোনো কাণ্ট্ৰিয়ে নোলোৱা হৈ থাকিলে ঠিক তেনেকৈ US যিখিনি এলাইজ আছিলে ফৰ এক্সাম্পল কানাডা অষ্ট্ৰেলিয়া জাপান তেওঁলোকো নোলোৱা হৈ থাকিলে চ' ইণ্ডিয়াৰ কাৰণে এইটো এটা ভাল মানে অপৰচুনিটি আহিলে চ' গতিকে ৰাইজিং ফ্ৰম দ্য 1.5 to over 7 per barrel to Indian refiners. So গতিকে divergent corporate strategy কথা কৈছে there is a clear split in the how Indian refiners handle the geopolitical risk. State-run refineries like the IOCLs are aggressively increasing Russian imports, while the private players like the Reliance, with higher exposure to the Western markets and the banking systems, are reducing purchase to avoid secondary sanctions. কাৰণ কি তেওঁলোকে যদি এতিয়া যিখিনি আমাৰ ৰিলায়েন্স হওক কাৰণ কি ৰিলায়েন্সে ইউৰোপতো বহুত ডিল কৰে ঠিক তেনেকৈ আফ্ৰিকাতো বহুত ডিল কৰে বা আমেৰিকাৰ লগতো তেওঁলোকৰ ডিলিংছ হয় বা এক্সচেঞ্জ হয় চ' গতিকে তেওঁলোকে ভয় খাইছে যে ৰাছিয়ান যদি ইম্পৰ্ট তেওঁলোকৰ হিষ্ট্ৰীত থাকে তেতিয়াহ'লে তেওঁলোকে হয়তো US বা ইউৰোপিয়ান ইউনিয়নৰ মেম্বাৰ্ছে তেওঁলোকক এভইড কৰিব পিছলৈ গতিকে তেওঁলোকে সেইকাৰণে কৰা নাই কিন্তু ইণ্ডিয়াৰ যিখিনি ষ্টেট ৰান ৰিফাইনেৰিজ আছে তেওঁলোকে কিন্তু সাংঘাতিকে কিনিছে কাৰণ কি তেওঁলোকক কোনো ৰাখিব নোৱাৰে হয় নে নহয় কাৰণ কি গভৰ্ণমেণ্টৰ বস্তু হয় এইটো চ' গতিকে ৱাইল্ড কাৰ্ডছ কি হৈছে ৱাইল দ্য কাৰেণ্ট চিটুৱেশ্যন ইজ ষ্টেবল দ্য থ্ৰেটছ লুম ফ্ৰম দ্য মিডল ইষ্ট especially the potential closure of the Strait of Hormuz due to the US-Israel tensions, which could disrupt the supply chains regardless of the price advantage. So, গতিকে ইয়াত প্ৰব্লেমটো আছে এইটোৱে যে ইৰাণে যদি ষ্ট্ৰেইট অফ হৰমুজটো ব্লক কৰি দিয়ে কাৰণ কি যদি ষ্ট্ৰেইট অফ হৰমুজ ব্লক কৰে তেতিয়াহ'লে কি হ'ব তেতিয়া আমাৰ ছাপ্লাইটো বন্ধ হৈ যাব কাৰণ কি ইৰাক হওক ঠিক তেনেকৈ আমি যদি কওঁ যে কাটাৰ হওক ঠিক তেনেকৈ কুৱেইট হওক এই গোটেইখিনি কি হৈছে যে এই ষ্ট্ৰেইট অফ হৰমুজৰ থ্ৰুৱেদিয়ে যাব লাগিব বুজি পাইছেনে চ' গতিকে ষ্ট্ৰেইট অফ হৰমুজটো কাৰ ওচৰত আছে সেইটো আছে ইৰাণৰ ওচৰত কাৰণ কি ইৰাণ আৰু ওমানৰ মাজতে এইটো ষ্ট্ৰেইটটো আছে অ'কে চ' গতিকে এইটো যদি ব্লক কৰি দিয়ে চ' এইফালৰ পৰা অহা যিমানখিনি তেল আছে সেইখিনি তেলখিনি কাৰণ কি গাল্ফ মানে গাল্ফ ষ্ট্ৰেইটৰ মাজেদি বা গাল্ফ চি মাজেদি আহিব লাগিব গতিকে তেতিয়া ছাপ্লাইটোত আমাৰ কি হ'ব প্ৰব্লেম আহি যাব আৰু যেতিয়া ছাপ্লাইটো প্ৰব্লেম আহি যাব যদি ছাপ্লাই কমি যায় তেতিয়াহ'লে কি হ'ব প্ৰাইচ ৰাইজ হ'ব আৰু যদি প্ৰাইচ ৰাইজ হয় ইণ্ডিয়াৰ কাৰণে এইটো এটা কনচাৰ্ণ হয় কেলৈ কাৰণ কি তেতিয়া কি হ'ব লাগিব যে আমাৰ যিখন ইম্পৰ্ট বিল আছে সেই ইম্পৰ্ট বিলখন বাঢ়ি যাব বুজি পাইছেনে চ' এতিয়া কথাটো হৈছে কি যে হোৱাই দে ইজ এ টেনশ্যন ইন ইৰাণ যদি আমি চাওঁ তেতিয়াহ'লে আমি কি দেখিছোঁ যে ইয়াতে কথাটো হৈছে কি যে আমি যদি জিঅ' পলিটিক্সটো চাওঁ চ' মিডল ইষ্ট যিখন আছে মিডল ইষ্টত তিনিটা প্লেয়াৰ আছে এটা হ'লগৈ ইৰাণ এটা হ'লগৈ ইজৰাইল আৰু এফালে হৈ গ'লগৈ চাউদি আৰবিয়া ঠিক আছে এতিয়া ইজৰাইল আৰু চাউদি আৰবিয়া ইজৰাইল আৰু ইৰাণ চবৰে লগতে বেয়া কেলৈ কাৰণ কি ইজৰাইল জিও আৰু এই দুইখন হৈছে কি ইছলামিক কাণ্ট্ৰি হ'লেও তেওঁলোকৰ মাজতো বেয়া কেলৈ কাৰণ কি এইখন হৈছে শিয়া এইখন হৈছে সুন্নী এতিয়া ইয়াৰ মাজতে কি হৈছে তেতিয়াহ'লে সকলোৱে তিনিওটাৰ শত্ৰু হয় চ' USA কেনেকৈ মেডিয়েট কৰিছে তেতিয়াহ'লে USA কি কৰিছে এওঁলোকৰ পৰা অইলটো কিনিবৰ কাৰণে চাউদি আৰবিয়াক ছাপোৰ্ট কৰিছে আৰু ইজৰাইলৰ পৰা তেওঁলোকে কি পায় ডিফেন্স কিনি পায় ঠিক তেনেকৈ এগ্ৰিকালচাৰ পায় চ' গতিকে এই গোটেই মিডল ইষ্টক ইজৰাইলে কণ্ট্ৰল কৰি আছে বা ইজৰাইলে ইনফ্লুৱেঞ্চ পেলাই আছে চ' গতিকে
এতিয়া এইটোৰ কাউণ্টাৰ ইজৰাইলক কাউণ্টাৰ কৰিবৰ কাৰণে ইয়াতে ইৰাণে কি কৰিছে নিউক্লিয়াৰ এনাৰ্জি ডেভেলপ কৰিছে কেলে নিউক্লিয়াৰ এনাৰ্জি ডেভেলপ কৰিছে কাৰণ কি ইউএছক ইজৰাইলে ছাপোৰ্ট দি আছে ইউএছৰ ওচৰত আছে কি নিউক্লিয়াৰ এতিয়া যদি ইউএছক কাউণ্টাৰ কৰিবলৈ হয় তেতিয়াহ'লে ইৰাণৰ ওচৰতো নিউক্লিয়াৰ থাকিব লাগিব আৰু এই কথাটো যেতিয়া ইউএছে গম পালে ইউএছৰ অৱস্থা বেয়া হৈ গ'ল চ' গতিকে ইৰাণৰ ওপৰত কি লগালে চেংচনছ কি লগালে চেংচনছ মানে ট্ৰেড চেংচনছ লগালে যে কোনো দেশে ইৰাণৰ পৰা বস্তু কিনিব নোৱাৰিব ন'বডি কেন ইম্পৰ্ট এনি গুডছ ফ্ৰম ইৰাণ অৰ্থাৎ ইৰাণৰ পৰা কোনো বস্তুৰ কি নহ'ব এক্সপৰ্ট নহ'ব আৰু যদি ইৰাণে কাৰোলৈ এক্সপৰ্ট নকৰে চ' গতিকে ইৰাণৰ পৰা তেতিয়াহ'লে কোনো বস্তু কিনিব নোৱাৰিব চ' গতিকে ইৰাণে কাকো এক্সপৰ্ট কৰিব নোৱাৰিব আৰু যদি ইৰাণে এক্সপৰ্ট কৰিব নোৱাৰে তেতিয়াহ'লে XYZ কাণ্ট্ৰি যাক কাকো মানে এক্সপৰ্ট কৰিব নোৱাৰে চ' তেতিয়াহ'লে ইৰাণে ডলাৰ ক'ৰ পৰা পাব কাৰণ কি ইণ্টাৰনেশ্যনেল ট্ৰেডটো কৰিব লাগিব কাৰণ কি গুডছ যাব তেতিয়া আহিব কি ডলাৰ হয়নে চ' গতিকে ডলাৰৰ যিটো তেওঁলোকৰ ষ্টক সেইটো কমি গৈছে চ' গতিকে এতিয়া ইৰাণৰ বস্তু যদি কোনো নলয় তেতিয়াহ'লে ইৰাণৰ যিটো ডমেষ্টিক কাৰেঞ্চি আছে ডমেষ্টিক কাৰেঞ্চিটো কি হয় ইৰাণৰ ডমেষ্টিক কাৰেঞ্চিটো হৈছে ৰিয়াল এই ৰিয়ালৰ যিটো ডিমাণ্ড সেইটো কমি যাব কাৰণ কি ৰিয়াল দৰকাৰেই নাই কেলৈ কাৰণ কি ইৰাণৰ পৰা কোনো বস্তু কিনিবই নোৱাৰে চ' গতিকে ইৰাণিয়ান কাৰেঞ্চিটো XYZ কোনো কাণ্ট্ৰিয়ে ৰখা নাই কেলৈ ৰখা নাই কাৰণ কি এইটো ৰাখি কি কৰিবা তুমি কাৰণ কি ইৰাণৰ পৰা একো বস্তু কিনিবই নোৱাৰে USA তেওঁলোকৰ পৰা চেংচন লগাই থোৱা আছে যদি গম পায় যে তোমালোকে বস্তু কিনিছা ইৰাণৰ পৰা তেতিয়াহ'লে USA তোমালোকক একো বস্তু নিবিকে ইউএছৰ ডিফেন্স আছে ইউএছৰ ইমানখিনি প্ৰচেছিং গুডছ আছে ইণ্ডাষ্ট্ৰি ইমান ষ্ট্ৰং চ' গতিকে ইউএছৰ ছাপৰ্ট লাগিব অ'কে চ' গতিকে সেইটো কাৰণে কি হৈছে ইৰাণৰ যিটো ডমেষ্টিক কাৰেঞ্চি ডেট ইজ ৰিয়ালৰ ভেলুটো ডেপ্ৰিচিয়েট হৈছে আৰু ৰিয়ালৰ ভেলুটো যেতিয়া ডেপ্ৰিচিয়েট হ'ল তেতিয়াহ'লে ইৰাণৰ যিখন ইম্পৰ্ট বিল আছে এই ইম্পৰ্ট বিলখন বাঢ়ি গ'ল ইম্পৰ্ট বিল বাঢ়ি যোৱাৰ লগে লগে তেওঁলোকৰ কি হ'ল ডমেষ্টিক ইকনমিক প্ৰব্লেম ষ্টাৰ্ট হৈ গ'ল ইকনমিক প্ৰব্লেম কেনেকৈ ষ্টাৰ্ট হ'ল কাৰণ কি তেওঁলোকৰ প্ৰাইচ ৰাইজ হ'ল ইনফ্লেশ্যন হ'ল একো বস্তু কিনিব নোৱাৰি জুইচাই দাম হ'ল কাৰণ কি ফুড হওক ৱাটাৰ হওক ক্লথ হওক হাউচিঙৰ মেটেৰিয়েল হওক বা ডমেষ্টিক গুডছৰ কাৰণে বা যিকোনো বস্তু হওক তেওঁলোকেতো লোকৰ পৰা কিনিবই লাগিব কাৰণ কি ইৰাণতো ইমান সাংঘাতিক ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন হোৱা নাই চ' তেওঁলোকে বহুত ক্ষেত্ৰত লোকৰ বস্তুৰ ওপৰত নিৰ্ভৰশীল হয় চ' গতিকে এতিয়া সেই যিখিনি ইম্পৰ্টেড গুডছ হয় ইম্পৰ্টেড গুডছৰ প্ৰাইচটো বাঢ়ি গ'ল আৰু প্ৰাইচটো বঢ়াৰ লগে লগে ইকনমিক ইনষ্টেবিলিটি আহি গ'ল ইকনমিক ইনষ্টেবিলিটিটোৰ কাৰণে প্ৰটেষ্ট আৰম্ভ হৈ গ'ল পলিটিকেল ইনষ্টেবিলিটি আহি গ'ল চ' গতিকে অল দিছ থিংছ আৰ কল দ্য ৰিচেণ্ট ইৰাণ ইজৰাইল টেনশ্যনছ অ'কে এতিয়া আৰু এটা কথা আছে যে যিমানেই ইৰাণ ইজৰাইল চাউদি টেনশ্যনটো বাঢ়ি যাব সিমানে আমাৰ কাৰণে কনচাৰ্ণ হয় কেলৈ কনচাৰ্ণ হয় এতিয়া ইজৰাইলৰ থ্ৰেট আছে বুলি ভাবি পেলাই চাউদি আৰবে কি কৰিছে কাৰণ কি ইজৰাইলৰ লগত ইউএছৰ ছাপৰ্ট আছে ইউএছৰ ওচৰত আছে নিউক্লিয়াৰ চ' গতিকে যদি ইজৰাইলৰ পৰা বাচিবলৈ হয় কাৰণ কি ইউএছে ইজৰাইলক দি দিব ন নিউক্লিয়াৰ এনাৰ্জি তহঁতি যদি চাউদি আৰবে দিগদাৰ কৰিছে নে মাৰি দিয়ে চ' চাউদি আৰবে সেইকাৰণে কি কৰিছে এতিয়া ইৰাণৰ পৰাতো ল'ব নোৱাৰে ইৰাণৰ ওচৰত নিউক্লিয়াৰ আছে তথাপিতো ইৰাণৰ পৰা ল'ব নোৱাৰে কেলৈ কাৰণ কি ইৰাণ আৰু চাউদি আৰবে ভাল নহয় চ' গতিকে চাউদি আৰবে হৈ গ'লগৈ চুন্নী চ' তেনেকুৱা চুন্নী কোন আছে ওচৰত আছে পাকিস্তানখনো চুন্নী হয় মানে চুন্নী ডমিনেটেড ৰিলিজিয়াছ ষ্টেট হয় চ' গতিকে এতিয়া পাকিস্তানৰ পৰা কি কৰিছে নিউক্লিয়াৰ এনাৰ্জিটো লোৱা নাই কিন্তু এনেকুৱা এখন পেক চাইন কৰিছে যিখনক আমি ৱেষ্টাৰ্ণ নেটো বুলি ক'ব পাৰোঁ নেটৰ নিচিনাকৈ নেটৰ যিটো আৰ্টিকল 5ত আছে যে যদি কোনোবাই চাউদি আৰবেক যদি এটেক কৰে ইট লুকছ ডেট ইট উইল কনচিডাৰ ইট ইজ এন এটেক অন পাকিস্তান অৰ্থাৎ যদি পাকিস্তানত কোনোবাই এটেক কৰে তাক আমি চাউদি আৰবিয়াৰ লগত এটেক হোৱা বুলি বুজাম যদি কোনোবাই চাউদি আৰবিয়াক এটেক কৰে তেতিয়াহ'লে সেইটো পাকিস্তানৰ ওপৰত এটেক হৈছে বুলি ভাবিম চ' অৰ্থাৎ ইজৰাইলে যদি ভাবিছেও যে আমি মানে চাউদি আৰবিয়াৰ ওপৰত নিউক্লিয়াৰ এনাৰ্জিটো এপ্লাই কৰিব পাৰিম
বা নিউক্লিয়াৰ যিখিনি ৱেপন আছে এপ্লাই কৰিব পাৰিম কিন্তু এতিয়া বা নোৱাৰিব কেলে কাৰণ কি পাকিস্তানৰ ওচৰত নিউক্লিয়াৰ আছে সো গতিকে ইনডাইৰেক্টলি সাউদি আৰবিয়াৰ ওচৰতো নিউক্লিয়াৰ থকা নিচিনা হ'ল সো গতিকে এইটো এটা কনচাৰ্ণ হয় এতিয়া ইয়াৰ পৰা প্ৰব্লেমটো কি হৈ গৈছে কাইলৈ যেনিবা অপাৰেশ্যন সিন্দুৰৰ নিচিনাকৈ আমিও এখন যুদ্ধ কৰিলোঁ পাকিস্তানৰ লগত কাৰণ কি পাকিস্তানৰ লগত যুদ্ধ হ'বই কাৰণ কি পাকিস্তানে টেৰৰিজিমটোক ছাপোৰ্ট দি আছে আজি নহয় কাইলৈ যদি পাকিস্তানে আমাৰ ওপৰত এটেক কৰে টেৰৰিষ্টে হওক বা ষ্টেট স্পন্সৰ্ড আদাৰ এটেকছে হওক তো উই উইল ৰিটালিয়েট উই উইল হিট দ্য পাকিস্তান as we have did it in last year so তেতিয়া এইটো সাউদি আৰবিয়াৰ ওপৰতো এটেক হোৱা নিচিনা হ'ব বুজি পাইছেনে আৰু সাউদি আৰবিয়াৰ লগত যদি আমাৰ এটেক হোৱা নিচিনা হয় তেতিয়াহ'লে সাউদি আৰবিয়া আমালৈ যিখিনি অইল পঠিয়াই আছে so গতিকে সেইখিনি কি হ'ব তেওঁলোকে বন্ধ কৰি দিব বা এনেকুৱা ধৰণৰ কিছুমান কনচাৰ্নছ আছে ওকে so গতিকে লেটছ মুভ ইট এই টপিকটোৰ ওপৰত আমি ধুনীয়াকৈ এটা ভিডিঅ' বনাম so আজিৰ কাৰণে ইমানেই ওকে লেটছ মুভ ইট okay so next video article is it is about the engineering the future India's synthetic biology opportunity so gotike a bio zero policy is a biotechnology for engineering economy and environment এই গটি ইম্পৰ্টেণ্ট হয় এইটো বস্তুটো যে বায়োটেকনলজি কেৱল অকল ইকনমিক এংগেজমেণ্টৰ কাৰণে নহয় বা ইকনমিক বেনিফিটৰ কাৰণে নহয় বোথ দ্য ইকনমি এনভাইৰনমেণ্ট এণ্ড আদাৰ এছপেক্টছ অলছ' যাতে আমি বায়োটেকনলজিটোক ইউজ কৰিব পাৰোঁ সেইটো আমাৰ বায়' ই3 পলিচি আছিলে সেইটো বহুত ইম্পৰ্টেণ্ট হয় চ' বায়' এ আই কথাও ইয়াত আছে so গতিকে সিনথেটিক বায়োলজি কথা কৈছে সিনথেটিক শব্দটোৰ অৰ্থ হৈছে ম্যান মেড so the core thesis of the article presents that global economy is entering a biological industrial evolution so গতিকে এইটো এটা ইম্পৰ্টেণ্ট হয় ইণ্ডাষ্ট্ৰিয়েল ইভলিউশ্যনটো আগতে আহিছিলে কি যে নিউ ডিস্কভাৰীৰ কাৰণে আজিৰ দিনত সেই গোটেই বস্তুটো বায়োটেকনলজিয়ে লিড ল'ব বুলি কৈছে যে বায়োটেকনলজি লেড ইণ্ডাষ্ট্ৰিয়েল ইভলিউশ্যন অৰ্থাৎ ইণ্ডাষ্ট্ৰিত যিটো ৰিভলিউশ্যন অৰ্থাৎ চেঞ্জ আহিছে সেইটো বায়োলজিক্যাল কিছুমান এপ্লিকেশ্যনছৰ কাৰণে আহিছে যিটো সিনথেটিক বায়োলজি বুলি কোৱা হৈছে ফৰ ইণ্ডিয়া ফৰ দিছ ৰিপ্ৰেজেণ্টছ এ ক্ৰিটিকেল ইনফ্লেকশ্যন পইণ্ট টু ট্ৰান্সফৰ্ম ফ্ৰম এ ভলিউম বেছড মেনুফেকচাৰ টু এন ইন'ভেশ্যন লেড মেনুফেকচাৰ চ' গতিকে এইটো শ্বিফ্টটো আহিছে 1.2 ট্ৰিলিয়ন হ'ব বুলি কৈছে ইকনমিক পটেঞ্চিয়েলৰ কথা কৈছে ইয়াত ঠিক তেনে ষ্ট্ৰেটেজিক পিলাৰ কথা কৈছে যে শ্বেয়াৰ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ কথা কোৱা গৈছে যে ক্ৰিয়েটিং এ বায়' ফাউণ্ডাৰীজ ঠিক তেনেকৈ টু ষ্টাৰ্টআপ ডোণ্ট নিড মেছিভ কেপিটেল ঠিক তেনেকৈ ৰেগুলেটৰী ৰিফৰ্মছৰ কথা কৈছে যে মুভিং ফ্ৰম এ পলিচি মাইণ্ডছেট টু এ ফেচিলিটেটিং ওৱান VS চেণ্ডবক্স স্পেচিয়েলাইজ ফাণ্ডিঙৰ কথা কৈছে ৱৰ্ক ফ'ৰ্চ পলিউশ্যন ইয়াতে এক্সাম্পলো বহুত দিব পাৰি ফৰ এক্সাম্পল আমি যদি কওঁ এতিয়া বিটুমিন এতিয়া বিটুমিন যিটো কোল আছে এই কোলটো যেতিয়া বাৰ্ণ কৰে তেতিয়া কাৰ্বন ডাই অক্সাইড এমিট হয় যদি কাৰ্বন ডাই অক্সাইড এমিট হয় আমাৰ যিটো নেট জিৰ' প্ৰন আছিলে সেইটোক আমাৰ কি হয় যে তাক আমি ফুলফিল কৰিব নোৱাৰিম চ' গতিকে কয়লাৰ যিটো ব্যৱহাৰ এইটো কমাবৰ কাৰণে তাত কিছুমান বায়'লজিকেল ইনগ্ৰিডিয়েণ্টছ ইয়াত এড কৰা গৈছে ঠিক আছে চ' গতিকে এইখিনি যদি আমি এড কৰোঁ তেতিয়াহ'লে কি হ'ব যে যেনেকৈ ধৰি লওক আমাৰ যিখিনি ষ্টাবল আছে অৰ্থাৎ নৰা এইখিনিকো আমি কি কওঁ পেলেটছ বনাই পেলাই ইয়াক আমি কি কৰিব পাৰোঁ বিটুমিনৰ লগত মিক্স কৰিব পাৰোঁ যেতিয়া বিটুমিনৰ লগত আমি এই পেলেটছখিনি বা ষ্টাবলখিনি যেতিয়া মিক্স কৰিম সেইটো হৈ যাবগৈ বায়' বিটুমিন আৰু এই বায়' বিটুমিনত আমি কি দেখিছোঁ যে এওঁলোকে কি কয় এই যিখিনি ষ্টাবল আছে এইখিনি যেতিয়া আমি পচাম বা এইখিনি যেতিয়া আমি প্ৰচেছ কৰিম তেতিয়া ইয়াক এটা চিপচিপাপন আহি যায় অৰ্থাৎ এডহেচিভ হৈ যাব মানে আঠাটো ভালকৈ লাগিব চ' গতিকে কয়লাখিনি বিটুমিনখিনি যেতিয়া ৰাস্তাত আমি দিম তেতিয়াহ'লে ৰাস্তাটোৰ লগত ই চিপকি থাকিব লাগিব হয়নে তলৰ যিখিনি লেয়াৰ আছে চ' গতিকে বায়' বিটুমিনটোক আমি ইউজ কৰিব পাৰোঁ এইটো এটা বায়'টেকনলজি এটা এক্সাম্পল বুলি ক'ব পাৰে ঠিক আছে চ' গতিকে অল দিছ থিংছ আৰ ভেৰি ইম্পৰ্টেণ্ট চ' গতিকে আজিৰ কাৰণে আমাৰ ওচৰত ইমানেই আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন থেংক ইউ